হেল্ল' এভৰিৱান, ৱেলকাম টু স্কৰ্ডেমি। আপোনালোক সকলোকে স্কৰ্ডেমিলৈ স্বাগতম জনাইছোঁ। মই অৰবিন্দৰ পৰা আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আগন্তুক আমাৰ যিবিলাক অসম চৰকাৰৰ পৰীক্ষা হ'ব, আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টে হওক বা অন্য পৰীক্ষাবিলাকে, তাৰ কাৰণে উপযোগী হোৱাকৈ মই আপোনালোকৰ বাবে আজি অন্য এটা টপিক লৈ আহিছোঁ, আৰু সেইটো ভূগোলৰ টপিক। আগতে যেনেধৰণে আমি আমাৰ অসমৰ মেপখনৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ একদম বেছিকৰ পৰা, আজি যিহেতু অসমৰ মেপখন পঢ়ি হ'ল, আমি কোনখন জিলা ক'ত আছে গম পালোঁ, গতিকে আজি আমি অসমৰ যিবিলাক নদী আছে, প্ৰধান নদী আছে, আমি জানো ব্ৰহ্মপুত্ৰ বৰাক এইবিলাকেই আছে আমাৰ প্ৰধান নদী, এই দুখনে হয়, আৰু তাৰ যিবিলাক উপনদী বা বৰাক ব্ৰহ্মপুত্ৰৰ ওপৰত হ'ব পৰা যিবিলাক প্ৰশ্ন, সেইবিলাক বুজাৰ লগতে নদীখন কোনফালেদি ক'ৰ পৰা ক'লৈ বৈ গৈছে ইয়াৰ বিষয়ে আমি অলপমান কনচেপ্ট হিচাপে শিকিবলৈ চেষ্টা কৰিম, এম চি কিউ হিচাপে নহয়। কিন্তু ইয়াত যিবোৰ পইণ্টছ লিখা থাকিব, সেই পইণ্টছবিলাকে যদি আপোনালোকে ভালদৰে চাই যায়, তেতিয়াহ'লে যিবিলাক এম চি কিউ কুৱেশ্যনছ আহে তাত এইবিলাক প্ৰশ্নই অহা দেখা যাব। আপোনালোকে যিবিলাক পইণ্টছ ইয়াত দেখাব, সেইবোৰ দেখাৰ লগে লগে গম পাব যে তাৰ পৰাই কুৱেশ্যনছবিলাক আহি থকা দেখা যায়। গতিকে আমি এইটো ছিৰিজৰ নাম দিছোঁ এ টু জেড। আমি অসম মেপৰ এ টু জেড পঢ়িছিলোঁ, আজি অসমৰ যিবিলাক নদ নদী আছে সেইবিলাকৰ এ টু জেড পঢ়িম আগন্তুক পৰীক্ষাৰ বাবে। এতিয়া চাওক, আমাৰ অসমৰ যদি প্ৰধান নদীসমূহৰ বিষয়ে আমি চাবলৈ যাওঁ, যিবিলাক নদ নদী আছে, তাৰ ভিতৰত আমি সকলোৱে জানো, সৰুৰ পৰাই আমি শুনি আহিছোঁ ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ কথা। অসমৰ এই দুখনেই প্ৰধান নদী, ব্ৰহ্মপুত্ৰ আৰু বৰাক, আৰু ব্ৰহ্মপুত্ৰৰো বহুতবিলাক উপনদী আছে আৰু বৰাকৰো বহুতখিনি উপনদী আছে। বৰাকৰ তুলনামূলকভাৱে ব্ৰহ্মপুত্ৰতকৈ কম বা ইয়াৰ বৰাকৰ দৈৰ্ঘ্যও কম, গতিকে আমি ব্ৰহ্মপুত্ৰখনৰ বিষয়ে অভিয়াছলি অলপমান বেছি ইনফৰ্মেশ্যনছ ইয়াতে চাম, আৰু বৰাকৰ বিষয়ে কম্পেৰেটিভলি অকণমান কমকৈ থাকিব। গতিকে আমাৰ দুখনেই প্ৰধান নদী, আমি সেইটো জানো, যিটো কথা আকৌ এবাৰ আপোনালোকক মই জনাই লৈছোঁ প্ৰথমতে। আৰু ইয়াৰে বহুত উপনদী আছে আৰু জান জুৰি আছে, যিবিলাক আহি পেলাই বৈ আহিছে আৰু আহি পেলাই আমাৰ ব্ৰহ্মপুত্ৰখনত পৰিছেহি। আমাৰ ব্ৰহ্মপুত্ৰ অসম মেপখন, কালি মই যিটো মেপৰ ক্লাছ লওঁতেও মই এখন মেপে লৈ আহিছিলোঁ, আৰু ব্ৰহ্মপুত্ৰখন যেতিয়া বৈ আহিছে, অহাৰ পিছত আমাৰ এনেকৈ বৈ গৈছে, আৰু বহুত নৈ উপনৈ আছে, আৰু সেই নৈ উপনৈবিলাক আহি পেলাই ইয়াত আমাৰ ব্ৰহ্মপুত্ৰত এনেকৈ লগ দিছেহি। ইয়াত জীয়াভৰলীৰ পৰা আদি কৰি সোৱণশিৰি, তাৰপিছত আৰু আমাৰ এইফালে কপিলী নদী, তেনেকৈ দিহিং, দিখৌ, দিচাং, এই গোটেই নদীবিলাক আহি পেলাই এনেকুৱা বহুত উপনদী আছে। প্ৰায় আমাৰ 57খন উপনদী আছে উত্তৰফালে আৰু আমাৰ 33খন উপনদী আছে দক্ষিণফালে ব্ৰহ্মপুত্ৰৰ। গতিকে এইবিলাক কথা আমি পাম এইবোৰ টপিকো। এনেকুৱা প্ৰশ্ন অহা যায় যে ব্ৰহ্মপুত্ৰ উত্তৰপাৰে কিমানখন উপনদী আছে আৰু দক্ষিণপাৰে কিমানখন উপনদী আছে, এইখিনি আহি যাব। এতিয়া এই কথাখিনি মই আপোনালোকক কোৱাৰ আগতে, ইয়াৰ আগতে মই এটা বেলেগ কথা কৈ লওঁ, চ'ৰ্চ, যে এই চ'ৰ্চটো কি, মই য'ৰ পৰা এইবিলাক লৈ আহিছোঁ, অভিয়াছলি উইকিপিডিয়া অলপমান আছে, ইণ্টাৰনেটৰ পৰা লৈছোঁ, কিন্তু বেছিক চ'ৰ্চ হৈছে মোৰ আমাৰ টেক্সটবুক, ছেবাৰ টেক্সটবুক। যিহেতু আমি গম পাওঁ এই পৰীক্ষাটো ছেবাই কণ্ডাক্ট কৰিব, গতিকে ছেবাই যিহেতু কণ্ডাক্ট কৰিব, গতিকে ছেবাৰ টেক্সটবুক ফ'ল' কৰি পেলাই আমি যদি টপিক্সবোৰ পঢ়োঁ, তেতিয়া মই ভাবোঁ বেছি আমাৰ সুবিধা হ'ব। গতিকে মোৰ ইয়াৰ চ'ৰ্চ হ'ব, চ'ৰ্চবিলাক সদায় থাকিব ছেবাৰ টেক্সটবুক প্লাছ অলপমান ইণ্টাৰনেটৰ পৰা লৈছোঁ, গতিকে আমি তেনেদৰে চাই যাম। এতিয়া বিভিন্ন ধৰণৰ উপনদীবিলাক আহি পেলাই ব্ৰহ্মপুত্ৰত পৰিছে, আৰু তেনেকৈ বৰাকখন আমাৰ যেতিয়া বৈ আহিছে, বৰাক নদীখন যেতিয়া বৈ আহিছে, আৰু বৰাকৰো কি হৈছে, বৰাকতো বিভিন্ন ধৰণৰ নদী আহি পেলাই, জিৰি নদী হওক বা ধলেশ্বৰী নদী, এনেকুৱা বিভিন্ন ধৰণৰ নদী বৰাক নদীটো পৰি পেলাই বৰাক নদীখন ফুল কৰিছেগৈ, আৰু এইবিলাকৰ কথা আমি পঢ়িম উপনদীৰ কথা। এতিয়া ডিমা হাছাও জিলাত থকা বৰাইল পৰ্বতৰ পৰ্বতে উত্তৰ ব্ৰহ্মপুত্ৰ অৱবাহিকা আৰু দক্ষিণৰ বৰাক অৱবাহিকাক পৃথক কৰে। এতিয়া আমি কৈছোঁ যে আমাৰ অসমৰ দুখন প্ৰধান নদী আছে, আৰু নদী থাকিলে অৱবাহিকা থাকিবই। নদীৰ অৱবাহিকা মানে কি, তাৰ ভেলীটোৰ কথা আমি ক'ব পাৰোঁ। এতিয়া ব্ৰহ্মপুত্ৰখন যদি এই মাজাৰী বৈ আহিছে, ইয়াৰ দুই পাৰৰ যিখিনি জেগাখিনি, এইখিনিক আমি ক'ব পাৰোঁ যে এইটো ব্ৰহ্মপুত্ৰ ভেলী, মানে অৱবাহিকা মানে কি, আপোনাৰ বেচিন বুলি কওঁ আমি, বেচিন, ৰিভাৰ বেচিন। এতিয়া ইয়াত যিবিলাক অন্যবিলাক নদী য'ৰ পৰা গৈ গৈ ইয়াত পৰিছে, এনেকৈ ধৰণে বহুত নদী আহি পেলাই উল্টা পুল্টাকৈ ব্ৰহ্মপুত্ৰত পৰিছেহি, আৰু এই গোটেই অঞ্চলটোক, কোৱা হৈছে বেচিন বুলি, ব্ৰহ্মপুত্ৰৰ বেচিন, ব্ৰহ্মপুত্ৰ অৱবাহিকা বুলি কোৱা হৈছে। আৰু তেনেদৰে আমাৰ যিখন বৰাক নদী আছে, সেইখনো এনেধৰণে বৈ আহিছে আৰু বৈ আহি পেলাই দুভাগ হৈ গৈছে, এইবিলাক কথা মই দেখাম মেপত থাকি পেলাই। আৰু এনেকৈ যেতিয়া বৈ গৈছে, ইয়াতো বহুত নদী আহি পেলাই পৰিছেহি, আৰু এই জেগাটোক সেইকাৰণে কি বুলি কোৱা হৈছে, আমাৰ বৰাক অৱবাহিকা, বৰাক নদীৰ বেচিন বুলি কোৱা হৈছে। আৰু এই ব্ৰহ্মপুত্ৰ আৰু বৰাকক দুভাগ কোনে কৰিছে, ইয়াৰ মাজত থকা আমাৰ বৰাইল যিটো পৰ্বত আমি পঢ়িছিলোঁ মেপত, আৰু সেইকাৰণে মই মেপৰ কনচেপ্টটো প্ৰথমেই কৰিছিলোঁ, প্ৰথমে আমি মেপটো শিকি লৈছিলোঁ, যাতে পিছত এই যেতিয়া আমি নদীৰ কথা পঢ়িম, ৰাষ্ট্ৰীয় উদ্যানৰ কথা পঢ়িম, তেতিয়া যাতে আমাৰ একো অসুবিধা নহয় যে কোনখিনি জেগা কি হয়, ব্ৰহ্মপুত্ৰ উপত্যকা কোনটো বা ব্ৰহ্মপুত্ৰ অৱবাহিকা কোনটো, বৰাক উপত্যকা কোনটো, এইখিনি যাতে আমাৰ সমস্যা নহওক, তাৰ কাৰণে প্ৰথমতে মই মেপখন কৰাই লৈছিলোঁ, আমি মেপখন প্ৰথমে শিকিছিলোঁ আমি সকলোৱে। গতিকে এই ইয়াক দুভাগ কৰিছে, বৰাক যিটো অৱবাহিকা, বৰাক বেচিন আৰু ব্ৰহ্মপুত্ৰ বেচিনক দুভাগ কৰিছে এই ডিমা হাছাও জিলাত থকা আমাৰ বৰাইলৰ পৰ্বত শ্ৰেণীয়ে। গতিকে এইখিনিলৈকে আছিলে। আৰু এতিয়া নদীখন যেতিয়া বৈ আহে, তেতিয়া তাত কিছুমান থাকে
ট্রিবিউটরি মানে উপনদী থাকে আর কিছুমান থাকে ডিস্ট্রিবিউটরি যার ভাগ হয়ে যায় যেনে এই ব্রহ্মপুত্রখন আপনাদের দেখিছে বই আছে এটা মানে ধরলক আপনাদের এখন নদীর নাম জানে জিয়া ভরলি নামটা হয়তো শুনেছে সকলে যখনক অরুণাচলত কামেং বলে কয় আর সেই কামেংখনক লো অরুণাচল দুটা ডিস্ট্রিক্টও আছে জেলাও আছে দুখান ইস্ট কামেং আর ওয়েস্ট কামেং বলে তো সেইখান যেটা এনেক বই আহি পেলা ইয়াত পড়েহি তেতিয়া কি হয় ব্রহ্মপুত্র দি পানি জমা করে তার পানিবর আহি পেলাই ব্রহ্মপুত্রত পড়ে তেনেকে যদি আমি চাও আর আমার পুঠিমারি রিভার আহি পেলায় পড়ে তারপর আর পাগলা দিয়া আছে তারপর আমার আর এনেকে যদি কোনো নদী গদাধর নদী আছে তেনেকে ধরনের সুবনশিরি নদী আছে সুবনশিরি আহি পেলায় পড়েছেহি গতি এই যাক নদী যদি আহি পেলাই এখন নদী যদি আহি পেলাই অন্য এখন নদীত পড়ি যায়হি পড়ি যায়হি মানে পানিবর তাত জমা করেহি পানিবর এখন নদীত জমা করে তেতিয়াহলে এই যাক নদী আছে যেনেকে এখন আছে আমার সুবনশিরি সুবনশিরি আর ধরল এখন মানে জিয়া ভরলি হয় ধরল নয় জিয়া ভরলি জিয়া ভরলি গতি এনেকে এইবিলাক নদী যেহেতু আহি পেলাই ব্রহ্মপুত্রত পড়েছেহি গতি ব্রহ্মপুত্রত পড়া যিমানবর নদী থাকিব যিমানবর নদী আহি পেলাই ব্রহ্মপুত্রত পড়িব সেই সকলবিলাক নদীক আমি ব্রহ্মপুত্রর উপনদী বলে কম ওকে ব্রহ্মপুত্রর এইবিলাক হব উপনদী আর সেইটুক আমি ইংরাজিত কোন ট্রিবিউটরি মানে ট্রিবিউট করে পানি ট্রিবিউট করে তাহাতে সুবনশিরিয়ে নিজের পানি আনি পেলে এই ব্রহ্মপুত্র ট্রিবিউট করেছে গতি ট্রিবিউটরি বা আমি অসমে উপনদী বলে কোম আকো যদি নদীখন যদি নদী এখন এনেকে বই আহে নদী এখন এনেকে বই আহে আর তাত যদি এখন নদী গিয়ে পেলায় পানি পড়েগে তেতিয়া আমি কলো এই নদীখনের পানি যদি ইয়াত গিয়ে পেলায় পড়েগে বা উপরপা যদি আমি আকো এখন নদীর পানি আহি পেলায় যদি এনেকে ইয়াত মিলি যায়হি তেতিয়াহলে এই নদীখন এইখন নদী কোয়া হয়েছে আমার কি বলে কোথাও আমি ট্রিবিউটরি বা উপনদী বলে কোথাও কিন্তু কেতিয়াবা এনেকুৱা হব পাৰে যে এই এখন নদী বই আহি আছিলে এখন নদী বই আহি আছিলে কিন্তু এটা জায়গাত এই নদীখন দুটা ভাগত ভাগ হয়ে গেল দুটা ভাগত ভাগ হয়ে গেল আর এখন ধরল এই নদী বই আহি আছিলে মই নাম দিছো এই নদী আর নদীখন ভাগ হয়ে গেল বি আর সিট তেতিয়াহলে আমি কম যে আর যে এই বি আর সি এই নদীর দুখন ডিস্ট্রিবিউটরি বলে কম অসমের মানে টার্মটা পাহরিছো কি বলে কয় এই বি আর সি নদীখন কি হব এই নদীর ডিস্ট্রিবিউটরি মানে ইয়ার এখন আর দুখন ডিস্ট্রিবিউটর আছে এনেকা তিনিখনও থাকবে কেতিয়াবা এই কব নি কি থাকে গতি এইটুক আমি বুঝি ললো যে ট্রিবিউটরি কি হয় আর ডিস্ট্রিবিউটরি কি আপনাদের মেপর যদি ভিডিওটা চাওয়া নাই এবার চাই ললে ভাল হব তেতিয়া বুঝবলে সুবিধা হব ইয়ার আগের যে ভিডিও আছে আর এই ডিস্ট্রিক্টবিল জানিব লাগিব নহলে অকমান অসুবিধা হব প্লাস ডিস্ট্রিক্টবিলাকতকেও বেশি অলমান ইম্পর্টেন্ট আমার উত্তর ফালে পূব ফালে কি আছে মানে আমার কোন ফালে কি আছে যে এফালে আমার ভুটান আছে এফালে আছে অরুণাচল প্রদেশ আগফালে দিয়ে অরুণাচল প্রদেশ আছে এফালে নাগালেন্ড মণিপুর তারপর ইয়াতে আছে মিজোরাম আর এটা আছে মণিপুর এটা আছে নাগালেন্ড তো আমি এইখিনি কথা যদি জানো তেতিয়া আমার সুবিধা হব ত্রিপুরা আছে ইয়াতে গতি এইখিনিত আছে মেঘালয় আমি এইখিনি জানিলেহে গম পাম কারণ বহুত নদী এনেকে ওলাই আহিব মিজোরামৰ আহিব নাগালেন্ড মিজোরাম হয়ে পেলায় আহিব অসমলে বহুত ভুটানৰ পৰা আহিব বহুত অরুণাচল প্রদেশৰ পৰা ওলাই অহা নদী থাকিব গতি সেইখিনি কারণে আমি মেপখন জনাটো বহুত গুরুত্বপূর্ণ গতি যদি আপনাদের মেপখনের ভিডিও চাওয়া নাই তেতিয়াহলে অকণমান চাই ললে সুবিধা হব বুঝিবৰ কাৰণে এতিয়া আমি আহোঁ ব্রহ্মপুত্র নদীর বিষয়ে পড়বলে যে ব্রহ্মপুত্র নদী আর ইয়ার উপনদীবিল কি আছে বা ব্রহ্মপুত্রর বিষয়ে কিছু তথ্য যুব পরীক্ষা প্রায় আহি থাকা দেখা যায় বা আমি জনাতো উচিত এটা প্রথম কথা ব্রহ্মপুত্র নদীখন তিনিখন নদী মিলি পেলায় হয়েছে সিয়াং দিবাং আর লোহিত এই কথা আপনাদের বহুতে নিশ্চয় জানে বিশেষকে লোহিত নদীখনের কথা মানে মেপ পড়াওতে কৈছিলোঁ যে লোহিতখনের উপর ঢলাশরিয়া ব্রিজ আছে ব্রহ্মপুত্রর উপর ঢলাশরিয়া ব্রিজ নাই এটা এই তিনিখন নদী আহি পেলায় কেনেকে কত লগ হয়ে পেলায় ব্রহ্মপুত্র হয়েছে আমি সেইটো এবার চাই লোক আপনাদের একদম ভালদরে মনত থাকি যাব কনসেপ্ট এটা চাওক আমার ব্রহ্মপুত্র নদীখন তিনিখন মই কলো সিয়াং দিবাং আর লোহিত তো সিয়াংখন এইফালপা বই আহিছে সিয়াংখন এনেকে বই আহিছে আর লোহিতখন এইফালপা আহিছে এইফালপা লোহিতখন আহিছে আর সিধা সিধি আহিছে সরি এখন দিবাং হয় এইফালপা সিয়াংখন বই আহিছে এইফালপা আহিছে দিবাং আর এইফালপা সিধা সিধি আহিছে লোহিতখন আর তিনিখন একেলগে লগ হয়েছেহি তিনিখন একেলগে ইয়াতে লগ হয়েছেহি আর এইটো লগ হয়েছে শদিয়ার ওসর তিনিখন নদী লগ হয়েছে আর এইখন নদী হয়েছে এখন হয়েছে মই সরু করে লো অকান লিখবলে সুবিধা হব এখন লোহিত এখন নদী সিয়াং আর এখন আছে এখন হয়েছে দিবাং মই ইয়াত লিখে দিছো দিবাং তারপর একলগ হয়ে পেলায় ব্রহ্মপুত্রখন আমার বই আহিছে এতিয়া আপনাকে এইটো কথা নিশ্চয় ক্লিয়ার হব এইখিনি জায়গাতে যদি চায় যে লোহিত নদীখন এইখন সিধা অরুণাচলের সোমাই অহাখন এখন আছে লোহিত গোটেইখন অরুণাচলের পৰাই আহিছে যেহেতু আমি জানো মেপ পড়োতে যে
ইয়ার পৰা ইমানখিনি জায়গাৰ পৰা এনেকে কৰি বলাই এই ইমানৰ লাগি আমাৰ কি আছিলে গুটি জায়গাটো কি হয় অৰুণাচল প্ৰদেশ এই গুটিখিনি আমাৰ অৰুণাচল প্ৰদেশ গৰিকে তিনিখন অৰুণাচলৰ পৰা উলাই আছে সিয়াংখন আহিছে দিবাংখন আহিছে আৰু এফালে আহিছে লোহিত আৰু ঢলাখডিয়া বীজখন আমি যিখনৰ কথা কৈছিলোঁ সেই ঢলাখডিয়া বীজখন আছে ইয়াতে লোহিতৰ ওপৰত এই লোহিতৰ ওপৰত এনেকুৱা আছে এনেকুৱা জেগাত আছে ঢলাখডিয়া বীজখন আচলতে ঢলাখডিয়া বীজ এনেকুৱা ইয়াত ইয়াত নাই গম পাইছেনে ঢলাখডিয়া বীজখন আছে ইয়াতে সেইকাৰণে কোৱা হয় যে ঢলাখডিয়াখন ব্ৰহ্মপুত্ৰৰ ওপৰত নাই লোহিত কাৰণ ব্ৰহ্মপুত্ৰ এইখিনিৰ পৰাহে হ'ব শদিয়াত যেতিয়া তিনিওখন লগ খাবহি তাৰ আগলৈকেতো এইখন লোহিত হৈ আছে তাৰ আগলৈকে এইখন দিবাং হৈ আছে তাৰ আগলৈকে এইখন চিয়াং হৈ আছে আৰু এই চিয়াংখনৰ কথাটো মই ক'ম চিয়াংখনেই সেইখন নদী যিখনক আমি চীনৰ পৰা বৈ আহে মানসৰোবৰ লেকৰ পৰা মই নৰ্থ ইষ্টৰ মেপখন ওলাই পেলাই এবাৰ দেখাই দিম আচলতে ইয়াতেও আছে নদীবিলাকৰ কথা কেনেকৈ বৈছে কিন্তু ইয়াত চাগে ভালকৈ ধৰিব নোৱাৰিব সেইকাৰণে মই নিজে আঁকি দি পেলাই বুজাবলৈ চেষ্টা কৰিছোঁ এতিয়া চাওক এইখন মেপত চালে গম পাব চিয়াং যিখন নদী চীনৰ পৰা বৈ আছে মানসৰোবৰৰ পৰা মানসৰোবৰ আমি পইণ্টছকেইটা চালে গম পাম মই এবাৰ প্ৰথমতে দেখাই দিলোঁ বৈ আহিছে তাৰপিছত ইয়াতে এটা ইউটাৰ্ণ মাৰিছে ইউটাৰ্ণ মাৰি পেলাই ইয়াতে ইউটাৰ্ণ মাৰি পেলাই এনেকৈ আহি পেলাই অসমলৈ সোমাইছে আৰু এই ইউটাৰ্ণ যিটো মাৰিছে সেইটোক মই লিখা থাকিব নামচা বৰুৱা বুলি কয় নামচা বৰুৱা এইটো প্ৰশ্নও আহে গতিকে মই কৈছোঁ যদিও মই এম চি কিউ ইয়াতে কৰোৱা নাই কিন্তু মই যিবিলাক পইণ্টছ ক'ম আপোনালোক সেইবিলাকৰ পৰাই কুৱেশ্যন বনা দেখা যাব এইখন হৈছে চিয়াং আৰু চিয়াং কিয় কাৰণ অৰুণাচলৰ যে এই জেগাখিনিত এই জেগাখিনিত এইখন নদীক নামটো দিয়া হৈছে চিয়াং চিয়াং কিন্তু চীনত এই চীনত এইখিনিতো চীন হয় অৰুণাচলৰ ওপৰলৈ চাইনা হয় মই লিখি দিছোঁ চাইনা ইয়াত ইয়াক কোৱা হৈছে ইয়াৰলং চাংপো বুলি এইটো বহুতে নিশ্চয় জানে বহুত পৰীক্ষাত আহিও থাকে ইয়াত কোৱা হৈছে ইয়াৰলং চাংপো যেতিয়া নামচা বৰুৱাত এটা পূৰা ইউটাৰ্ণ লৈ পেলাই অৰুণাচললৈ সোমালে তেতিয়া তাক কোৱা হ'ল চিয়াং আৰু অসমত আহি পেলাই যেতিয়া দিবাং আৰু লোহিতৰ লগত লগ লাগিল তেতিয়া ইয়াক এইখিনিৰ পৰা ই কি হৈ গ'ল তেতিয়াৰ পৰা ই হৈ গ'ল ব্ৰহ্মপুত্ৰ তেতিয়াৰ পৰা ইয়াক ব্ৰহ্মপুত্ৰ বুলি কোৱা হ'ল নিশ্চয় আপোনালোকৰ আজি ক্লিয়াৰ হ'ল যে ব্ৰহ্মপুত্ৰখন কেনেধৰণে গঠন হৈছে আমাৰ অসমৰ আগৰ পৰাই ব্ৰহ্মপুত্ৰখন নাই শদিয়া এইখিনি শদিয়া মই ইয়াতেও এবাৰ লিখি দিছোঁ শদিয়াৰ পৰাহে ব্ৰহ্মপুত্ৰৰ নাম লৈছে তাৰ আগলৈকে কিন্তু এইখন আছিলে লোহিত আৰু এইখন হৈছে দিবাং আৰু সেইখন ওপৰৰ পৰা অহাখন হৈছে চিয়াং আমি যে যিখন চীনৰ কথা কৈ থাকোঁ ব্ৰহ্মপুত্ৰখন যে চীনৰ পৰা বৈ অহা বুলি কওঁ সেই বৈ অহাখন হৈছে চিয়াং কিন্তু ইয়াৰলং চাংপো তেনিয়াতে চিয়াং তাৰপাছত ব্ৰহ্মপুত্ৰ হৈছেহি অ'কে এনেকুৱা নহয় যে এখনেই নদী বৈ আহি আছে ইয়াৰলং চাংপো বুলি চীনত কৈছে তাৰপাছত অৰুণাচলত চিয়াং কৈছে তাৰপাছত এখন ব্ৰহ্মপুত্ৰ এনেকুৱা নহয় চিয়াংখন আহি এই দুখন লোহিত আৰু দিবাঙৰ পিছত লগ খোৱাৰ পিছতহে কিন্তু কোৱা হৈছে আৰু লোহিতত আহি পেলাই বেলেগ নদী লগ খাইছে এইবিলাক আৰু বহুত উপনদী তাৰ আছে আমি সেইবিলাক এতিয়া নপঢ়োঁ যিহেতু ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেমৰ কথা পঢ়ি আছোঁ অ'কে আমি এটা পইণ্টছকেইটালৈ যাওঁ কি কি পাইছিলোঁ সেইকেইটা পঢ়ি অহাটো গুৰুত্বপূৰ্ণ হ'ব প্ৰথম পইণ্ট আমি ক'লোঁ যে তিনিখন নদী লগ লাগি পেলাই আমাৰ ব্ৰহ্মপুত্ৰ গঠন হৈছে তাৰপিছত ব্ৰহ্মপুত্ৰৰ উৎসৰ পৰা মোহনালৈকে দৈৰ্ঘ্য ব্ৰহ্মপুত্ৰৰ দৈৰ্ঘ্য অ'কে এইটো মোহনালৈকে হ'ব মোহনালৈকে কিছুমান আপোনালোকে এনেকুৱা সৰু সুৰা ভুল দেখিলে ইগনোৰ কৰিব অকণমান টাইপিঙত এনেকুৱা হৈছে ব্ৰহ্মপুত্ৰৰ উৎসৰ পৰা মোহনালৈকে দৈৰ্ঘ্য অ'কে য'ত আৰম্ভ হৈছে ব্ৰহ্মপুত্ৰখন তাৰ পৰা তাৰ পৰা এই গোটেই দৈৰ্ঘ্যটো আমাৰ একদম ইয়াত বাংলাদেশ হৈ পেলাই বাংলাদেশ হোৱাৰ পিছত এইফালৰ পৰা গংগা লগ হ'ব এনেকৈ আহিব তাৰপিছত এইফালৰ পৰা মেঘনা লগ হৈ এই বংগোপসাগৰ এইখন বংগোপসাগৰত যেতিয়ালৈকে পৰিব তেতিয়ালৈকে বা এইখিনিলৈকে আমি গংগাত লগ হোৱালৈকে বুলি ক'ব পাৰোঁ গংগাত লগ হোৱালৈকে ইয়াৰ পৰা ইয়ালৈকে এনেকৈ বৈ অহালৈকে গোটেই দৈৰ্ঘ্যটো হৈছে 3848 কিলোমিটাৰ সেইটো এটা প্ৰশ্ন আহিব পাৰে আৰু সকলোতে কিন্তু 3848 কিলোমিটাৰ নহ'ব মই সেইকাৰণে মেপখনত দেখাইছোঁ যে কাৰণ জেগাই জেগাই বেলেগ হ'ব আৰু চীনত ইয়াৰ পৰা এইখিনিলৈকে আছে চীনত গতিকে গোটেই টোটেলটো যদি 3848 হয় তেতিয়াহ'লে চীনত গোটেইখিনি নহ'ব অলপ কম হ'ব আৰু অৰুণাচলত অলপমান হ'ব অসমত অলপমান হ'ব আমি চীনত কিমান নপঢ়োঁ চিয়াঙত কিমান নপঢ়োঁ মানে অৰুণাচলত কিমান নপঢ়োঁ ইয়াতে কিমান সেয়াও নপঢ়োঁ আমি দুটা পঢ়িম যে টোটেল দৈৰ্ঘ্য কিমান টোটেল দৈৰ্ঘ্য 3848 কিলোমিটাৰ আৰু অসমত ইয়াৰ পৰা এইখিনিৰ পৰা ইয়ালৈকে এইখিনিলৈকে কিমান আৰু এইখিনি আমি কালিও পঢ়িছিলোঁ 720 কিলোমিটাৰ আমি যেতিয়া পইণ্টকেইটা চাম তাতেও দিয়া থাকিব ভাৰতত 916 কিলোমিটাৰ ভাৰতত যদি আমি চাওঁ ভাৰতত বুলি ক'লে কোনখিনিৰ পৰা হ'ব ভাৰতত বুলি ক'লে হ'ব ইয়াৰ পৰা কাৰণ অৰুণাচলখন ভাৰতত আহে আৰু ইয়াত সোমোৱালৈকে নামচা বৰুৱা টাৰ্ণিং লৈ ইয়াত সোমোৱালৈকে আছিলে চীনত আৰু এই ভাৰতত সোমোৱাৰ পৰা যদি আমি হিচাপ কৰোঁ এনেকৈ ইয়াৰ পৰা গোটেই আৰু এইফালে ভাৰত এইখিনিত শেষ ধুবুৰীত
ধুবুৰী মানকাছাৰ ভাৰত শেষ বাংলাদেশ আহি গ'ল। গতিকে ইয়াৰ পৰা এইখিনিৰ পৰা এইখিনি ঠাইলৈ ব্ৰহ্মপুত্ৰৰ দৈৰ্ঘ্য 916 কিলোমিটাৰ আৰু ইয়াৰ পৰা অসমৰ ভিতৰত যদি চাওঁ আমি তাৰ তেতিয়া দৈৰ্ঘ্য হ'ল 916 আৰু 720 কিলোমিটাৰ। এইকেইটাও প্ৰশ্ন আহে, এইটো আহে মুঠ দৈৰ্ঘ্য কিমান সেইটোও প্ৰশ্ন আহে। তাৰপিছত এটা পইণ্ট কৈছে যে ব্ৰহ্মপুত্ৰৰ প্ৰাচীন অংশৰ নাম আছিল লোহিত্য, প্ৰাচীন অংশৰ নাম আছিলে লোহিত্য। আমাৰ যিখিনি ব্ৰহ্মপুত্ৰৰ প্ৰাচীন অংশৰ কথা কৈছোঁ মই, যে এইখিনিৰ পৰা ইয়াত যেতিয়া লগ খাইছে ব্ৰহ্মপুত্ৰ, মই ইখন মেপত গ'লে বেছি সুবিধা হ'ব চাগে, অ'কে, এইখিনিৰ পৰা ইয়াৰ পৰা ইয়ালৈ এইখিনিলৈ, এইখিনিৰ নাম আছিলে, এতিয়াতো ব্ৰহ্মপুত্ৰ বুলি কওঁ আমি, আগতে আছিলে তাৰ নামটো লোহিত্য। লোহিত্যৰে বহল পাৰত প্ৰণিপাত কৰোঁ ভূপেন হাজৰিকাৰ গান, গতিকে সেইটো তেওঁ সেইটো লোহিত্যৰ কথা মানে ব্ৰহ্মপুত্ৰৰ কথাই কৈছিলে। লোহিত্যৰে বহল পাৰত, ব্ৰহ্মপুত্ৰখন বহুত বহল নহয় জানো, আমি পঢ়িছিলোঁ নহয় গড়ে 80 কিলোমিটাৰ বহল, 80 কিলোমিটাৰ বহল ব্ৰহ্মপুত্ৰখন পঢ়িছিলোঁ না, বহুত বেছি বহল। গতিকে সেইকাৰণে কৈছে লোহিত্যৰে বহল পাৰত প্ৰণিপাত কৰোঁ, মানে লোহিত্যৰ বহল পাৰৰ কথা কৈছিলে লোহিত্য। গতিকে ব্ৰহ্মপুত্ৰখনৰ পুৰণি নাম লোহিত্যই, তাৰ পৰাই মনত ৰাখিব আপোনালোকে। ইয়াৰ পিছত ইয়াক পিছলৈ লুইত হিচাপে জনা যায়, অ'কে, তাৰপিছত লুইত হিচাপে জনা গ'ল। এতিয়াতো আমি লুইত ব্ৰহ্মপুত্ৰ দুটাই কওঁ, হয়নে? লুইতৰ পাৰৰে আমি ডেকা ল'ৰা, মৰিবলৈ ভয় নাই জ্যোতিপ্ৰসাদ আগৰৱালা। গতিকে সকলো আমি গানত শুনিয়ে থাকোঁ, দিখৌ জাজিৰ কথা পাম আমি, ব্ৰহ্মপুত্ৰৰ উত্তৰ দক্ষিণ পাৰৰ উপনদী দিখৌ কথা পাম, দিহিঙৰ কথা পাম, তাৰপিছত জাজিৰ কথা পাম, জাজিৰ নৈ এৰিব নোৱাৰোঁ, দিখৌ নৈ এৰিব নোৱাৰোঁ, আহিব আহিবই দিহিং, দিহিং বৈ থাকিব চিৰদিনলৈ বিহুৰ নিচিনাকৈ, এইবিলাক বস্তু আমি গানত বহুত শুনিবলৈ পাওঁ, গতিকে মনত ৰাখিবলৈ বেছি অসুবিধা নহ'ব। ইয়াৰ পাছত চেমা ইংডুং নামৰ এটি হিম্বা হ'ল ব্ৰহ্মপুত্ৰ নৈ উৎস। গতিকে এতিয়া উৎসৰ কথাটো চাওঁ, মই একজেক্টলি উৎসটো নেদেখাওঁ ইয়াতে, কিন্তু মই যে কৈছিলোঁ ব্ৰহ্মপুত্ৰ নদীখন যদি ইয়াৰ পৰা আৰম্ভ হৈছে, তিব্বতৰ পৰা আৰম্ভ হৈছে, আৰু নদীবিলাক আমাৰ, আমি যদি ইণ্ডিয়ান ৰিভাৰ ছিষ্টেম আপোনালোকে পঢ়ে তেতিয়াহ'লে গম পাব দুটা ৰিভাৰ আছে, পেৰিনিয়েল আৰু আমাৰ এটা আছে চাউথ ইণ্ডিয়ানবিলাক যিবিলাক হয় সেইবিলাক পেনিনচুলাৰ ৰিভাৰ, আৰু আমাৰ বাকী নৰ্থ ইণ্ডিয়ানবিলাকো আছে, সেইবিলাক হৈছে গ্লেচিয়াৰৰ পৰা ওলাই অহা ৰিভাৰ। পেনিনচুলাৰ মানে এনেকুৱাবিলাক ৰিভাৰ যিবোৰ এটা পাহাৰ, সৰু পাহাৰ আছে এখন ৰাজ্যৰ মাজত, তাৰপৰা পাহাৰটোৰ পৰা ওলাল বৰষুণৰ ফলত যিবোৰ নদী হয়, আৰু সেইবোৰ নদীত যে বৰষুণ নিদিয়ে তেতিয়া তাহাঁতৰ পানী শুকাই যায়। আৰু আমাৰ এইবিলাক নদী, নৰ্থ ইণ্ডিয়ান নদীবিলাক বেলেগ, সেইবিলাক কি কিয় বেলেগ, কাৰণ সেইবিলাক চব হিমবাহ গ্লেচিয়াৰৰ পৰা ওলায় আৰু সেইকাৰণে সদায় বৈ থাকে, কেতিয়াও এইবোৰ নদী শুকাই নাযায়। আৰু তেনেকুৱা এটা গ্লেচিয়াৰ, গ্লেচিয়াৰ মানে আমাৰ হিমবাহ গ্লেচিয়াৰ, জিওগ্ৰাফিত আমি এইবিলাক কথা পঢ়িছোঁ গ্লেচিয়াৰৰ কথা, তো হিমবাহ, হিমবাহৰ পৰা বৈ আহিছে আমাৰ এই এটা হিমবাহ, নামটো ইয়াতে কিতাপত দিয়া আছে চেমা ইংডুং, পৰীক্ষাত চেমা ইংডুংটো আহিব পাৰে, বা এতিয়া আজিকালি আমি আৰু কি বুলি কওঁ তাক, চেমা ইংডুং, এইটো চাই ল'ব আপোনালোকে ভালকৈ নামটো, এইটো পৰীক্ষাত আহে, বা আমি এতিয়া কি বুলি কওঁ, এইটো মনত ৰাখিব আপোনালোকে ভালদৰে, দুটাই মনত ৰাখিব লাগিব, আংচি গ্লেচিয়াৰ, এইটো মনত ৰাখিব লাগিব, দুটাই পৰীক্ষাৰ অপশ্যনত থাকিব পাৰে, যিটো আহে এইটো লিখিব লাগিব আপোনালোকে। আৰু মানসৰোবৰ ওচৰত হয় তিব্বতৰ পৰা, তিব্বতৰ পৰা বহুত নদী আমাৰ তাৰ পৰাই ওলায়, গংগাৰ পৰা আদি কৰি গোটেই এই হিমবাহৰ পৰা ওলায়, তিব্বতৰ হিমবাহৰ পৰাই বহুতবিলাক নদী ওলায়, সিন্ধু নদী হওক, গংগা নদী হওক, এই গোটেইবিলাক ব্ৰহ্মপুত্ৰখনো তাৰ পৰাই ওলাইছে। তাৰপিছত এই মই নামচা বৰুৱাৰ কথাটো কৈছিলোঁ, নামচা বাবা নহয়, এইটো বৰুৱা কৈছিলোঁ মই, এইটো নামচা বৰুৱা, নামচা বৰুৱা সিংগৰ ওচৰত দক্ষিণ পশ্চিমলৈ ঘূৰি অৰুণাচল মানে কৈছিলোঁ এই নামচা বৰুৱাৰ কথাটো মই। এই নামচা বৰুৱা ইয়াতে এটা সিংগ আছে, সিংগ আছে, আৰু তাৰপৰা ঘূৰি পেলাই এইফালে আহে দক্ষিণ পশ্চিমলৈ আহে, আমি কৈছিলোঁ এনেকৈ যদি এইটো যদি ৱেষ্ট হয়, এইটো চাউথ হয়, এইটো কি হ'ব, দক্ষিণ পশ্চিম, গতিকে আহিছে ক'লে দক্ষিণ পশ্চিমলৈ, সেইটো কথা ইয়াতো লিখা আছে। তাৰপিছত অৰুণাচল প্ৰদেশৰ ওপৰ অংশত নৈখনৰ স্থানীয় নাম চিয়াং, কৈছোঁ অৰুণাচলত চিয়াং বুলি কয়, চীনত ইয়াৰলং চাংপু বুলি কয়, অসমত আহি পেলাই কি হৈ যায় ব্ৰহ্মপুত্ৰ, পুৰণ নাম আছিলে লোহিত্য আৰু লোহিত বা লুইত। চীনত ইয়াৰলং চাংপু কোৱা হয়, ক'লোঁ 9th largest and 15th longest river, অ'কে। এতিয়া লাৰ্জেষ্ট আৰু লংগেষ্ট ৰিভাৰ মাজত ডিফাৰেঞ্চ আছে, যেনেকৈ মই ধৰি ল'লোঁ এখন ৰিভাৰ এনেকুৱা হয়, এখন ইমান, আৰু এখন ৰিভাৰ আছে ইয়াৰ কাষতে, এখন ৰিভাৰ আছে ধৰি ল'লোঁ মই এনেকুৱা ধৰণৰ। এতিয়া এই দুখন যদি মই চাওঁ চিধা চিধি কথা, লংগেষ্ট দীঘল কোনখন এই দুখনৰ ভিতৰত, এইখন দীঘল, মই 1 নম্বৰ আৰু 2 নম্বৰ দিছোঁ, এইখন চবতছে দীঘল। কিন্তু লাৰ্জেষ্ট, লাৰ্জেষ্ট মানে কি, ইয়াৰ ভিতৰত কিমান পানী আছে, কিমান জেগা ই কভাৰ কৰি আছে, যদি কিমান জেগা কভাৰ কৰি আছে মই চাওঁ, এই নদীখনে বহুত বেছি বহল হয়, গতিকে এই নদীখনে বেছি জেগা কভাৰ কৰি আছে, গতিকে লাৰ্জেষ্ট যদি কওঁ মই এইখন হৈ যাব, আৰু লংগেষ্ট যদি কওঁ মই সেইটো হৈ যাব। আৰু আমি বাৰে বাৰে পঢ়িছোঁ যে ব্ৰহ্মপুত্ৰখন বহুত বহল নদী, সেইকাৰণে কি হয়, যদিও ব্ৰহ্মপুত্ৰখন লংগেষ্ট দীঘল হিচাপত বেছি নহয়, দীঘল হিচাপত যদিও বেছি নহয়, দীঘল হিচাপত আমাৰ এখন 15 নম্বৰত পৃথিৱীৰ ভিতৰত,
পৃথিবীর কিন্তু লার্জেস্ট হিসাবত ডাঙর হিসাবত বেশি জায়গা কভার করা হিসাব নাইন্থ নাম্বারত আছে এই দুটা প্রশ্ন আহিব পারে দুটাই তো নাহে যিকোনো এটা আহিব অহার চান্স থাকে এইবিলাক প্রশ্ন তারপর গঙ্গা নদীর সহ লগ হয়ে সুন্দরবন বদ্বীপ গঠন করে ওকে গঙ্গা নদীর সাথে লগ হয়ে পেলায় ব্রহ্মপুত্রে সুন্দরবন বদ্বীপ গঠন করে বদ্বীপ কি হয় মানে কেছো এফালে ধরল সাগর আছে এফালে সাগর আছে যেতিয়া এখন নদী নামি আহে নদী এখন যেটা নামি আহে তারপর যেটা সি সাগরের পানিত পড়বলে হয় তেতিয়া সি কি হয় এনেকা এনেকা নদীবিলাক ভাগ হয়ে হয়ে যায় তিন চারি আপনাদের যেটা মেপ যদি খুলি চাই গম পাব গুগল মেপত যিকোনো এখন নদী বা এই ব্রহ্মপুত্র নদীখনে যখন আমার মেঘনা হয়গে ফাইনালি সেখান চাব বা যিকোনো নদী যেটা বেলেগ এখন নদী আহি পেলায় নদীত পড়ে বা এখন নদী গেলে যদি সাগরত পড়ে তো এনেকে নদীখন ভাগ হয়ে যায় তিন চারি ভাগ হয়ে যায় বহুত ভাগ হয়ে যায় আর এই ভাগ হতে মাজত এইবিলাক আপনাদের দিছে বর নিচিনা বর নিচিনা হয়ে যায় গতি সেইকারণে ইয়াক কোয়া হয় বদ্বীপ বদ্বীপ এনেকা দ্বীপ কিছু মাঝে মাঝে নদীখন এফাল দিব এখন এখন নদী এখন নদী এফাল দিব গল মাজত তো মাটি অলমান থাকি গল মাটি অলমান থাকি গল এইখিনি দ্বীপ হল হয় না নদীর মাজত যেটা মাটি থাকে সেইখিনিতো দ্বীপ মাজুলীখন এনেকুৱা ব্রহ্মপুত্রখন বয়ে আহিছিলে এনেকে মাজুলী ভাগ করে গল এইখনেতো মাজুলী মাজৰ দ্বীপ মাটিখিনি গতি ইয়াতো কিছু দ্বীপ হয় মাটি থাকি যায় আর সেই দ্বীপবর আকৃতি কেনেকুৱা হয় আমার অসমীয়া বটোর নিচিনা গতি তাক কি বুলি কোৱা হয় বদ্বীপ আর ইংরেজিত আমি তাক কোঁ ডেল্টা ডেল্টা বুলি কোৱা হয় জিওগ্রাফি পড়া সকলে ক্লাস টেনত ভালকে পড়িছে ইলেকটিভ যারা গতি এই বদ্বীপ গঠন করে আর এই বদ্বীপ কি হয় মেনগ্রোভ নামৰ ফরেস্ট পাওয়া যায় এই প্রশ্ন আহে কেতিয়াবা মেনগ্রোভ মেনগ্রোভ এইবোৰ সকলো এডভান্স জিওগ্রাফিত ক্লাস নাইন টেনত বহুত ভালকে দিয়া আছিলে মেনগ্রোভ পোৱা যায় ইয়াতে সেইটো কেতিয়াও প্রশ্ন আহে যে বদ্বীপীয় অঞ্চলত কেনেকুৱা ধৰণৰ অৰণ্য পোৱা যায় বদ্বীপীয় আৰু যিহেতু গোটেই পলসবিলাক ইয়াত পেলাইহি গোটেই পলসবোৰ যিমান কঢ়িয়াই আনে কাষে কাষে পেলায় বানপানী হলে বা অন্য সময়ত কিন্তু গোটেই পলসবোৰ আলটিমেটলি যেতিয়া ইয়াত পৰেহি তাৰ ফলত কি হয় তাৰ ফলত আমাৰ এই যেটা এরিয়া বদ্বীপীয় এরিয়া বহুত বেশি সারুয়া ফার্টাইল হয় বহুত বেশি সারুয়া হয় সেখানে মেনগ্রোভ দেখলে বহুত বেশি জঙ্গল ঘন জঙ্গল দেখবলে পাওয়া যায় কারণ বহুত বেশি সারুয়া হয় সেই অঞ্চলটা ওকে তো এই একটা কথা মনে রাখব আপনাদের সুন্দরবন বদ্বীপ গঠন করে তাত আর সুন্দরবন আমার যেহেতু সুন্দরবন টাইগার্স বহুত বহুত ফেমাস হয় হেরিয়ত এখন পশ্চিমবঙ্গত এখন এই চান্সতে মনে রাখি লোক আপনাদের পশ্চিমবঙ্গত এখন রাষ্ট্রীয় উদ্যান আছে সুন্দরবন গতি পরীক্ষা কেবা এনেকাও আহে যে সুন্দরবন রাষ্ট্রীয় উদ্যান কোনখন রাজ্যত আছে তলত অপশন দিয়া থাকবে পশ্চিমবঙ্গ উড়িষ্যা অসম মেঘালয় দেন তারপর পশ্চিমবঙ্গত হব তারপর উল্লেখযোগ্য উপনদী উপনদীর কথা যদি চাও আমি সুবনশিরি আছে উত্তর পারর এই কথা মানে কম জিয়া বরলি মানস পাগলাদিয়া পুঠিমারি বেকি গদাধর এইবিল আর দক্ষিণ পারর আছে তলর ফালে কপিলি আছে আমার যখন নগাঁও মরিগাঁও হয় আপনার মায়ঙর ওসর যখন ব্রহ্মপুত্র পরিছেগে দিহিং আছে শিবসাগর দিখৌ আছে এইবিলাক নদী আছে দিহিং দিখৌ দিচাং এইবোৰ নদী আছে আর এটা কথা ইম্পর্টেন্স হব যে উত্তর পাড়ার নদী 57খন আর দক্ষিণ পাড়ার নদী 33খন এই স্ট্যাটিস্টিকটো মনে রাখবার চেষ্টা করব পরীক্ষা কেতিয়াবা সরি যাব পারে এই যমুনাটোর কথা মানে পিছত কম ডিস্ট্রিবিউটরি যমুনাখন অকমান ঢাক খাই গেছে ওকে এটা মানে কোম যে উত্তর পাড়ার দক্ষিণ পাড়ার নদী ব্রহ্মপুত্র কেনেকে হব পারে এটা চাও ব্রহ্মপুত্রখন যেটা এনেকে বয়ে আহে কইছিল এফালে সিয়াং দিবাং আর লোহিত লগ লাগবে যেটা ব্রহ্মপুত্রখন এনেকে বয় আহে তেতিয়া আমার ব্রহ্মপুত্রত আমি প্রথমতে পড়েছিল যে বহুত কিছুমান সৰু সৰু নদী আহি পেলায় তাত পৰেহি আৰু যিবিলাক নদী আহি পেলায় পৰেহি পানী জমা কৰে সেই ব্ৰহ্মপুত্ৰত সেইবিলাকক আমি কি বুলি কৈছিলোঁ উপনদী ব্ৰহ্মপুত্ৰৰ উপনদী এইটো হৈছে আমাৰ দিশকেইটা এনেকৈ হ'ব এতিয়া আমি যদি অসমখনক যদি এনেকৈ চাওঁ আমাৰ মেপ পঢ়াওঁতে কৈছিলোঁ সেইকাৰণে মই কৈছোঁ মেপ যদি চোৱা নাই চাব আপোনালোকে তেতিয়াহ'লে এইটো অলপমান বুজি পোৱাত আৰু সহজ হ'ব তেতিয়া ইয়াক যদি অসমখন এনেকৈ আমি দেখোঁ তেতিয়া মাজেদি যদি দুভাগ কৰোঁ এই ব্ৰহ্মপুত্ৰখনে আমাৰ অসমখনক মাজেদি দুভাগ কৰিছে তেতিয়া ইয়াৰ ওপৰৰ ফালটো ইয়াত যেনেকৈ এনেকৈ দুভাগ কৰাৰ পিছত ওপৰৰ ফালটো কি হৈছে আমাৰ উত্তর নর্থ তলর ফালটো সাউথ দক্ষিণ সেইখানে আমি ইন্ডিয়াখন যেতিয়া বনাও ইন্ডিয়াখন আমি যেতিয়া বনাও এনেকে মই একদম রাফ বনাইছো ইন্ডিয়াখন যদি আমি চাও তেতিয়াও আমি এনেকে মাঝারি ভাগ করো উপরখিনি আমার নর্থ ইন্ডিয়া মধ্যপ্রদেশও আধা পড়ে উত্তর প্রদেশ হরিয়ানা এইবিলাক বিহার চিহার এইবোৰ নর্থ ইন্ডিয়া তলর ফালে আমি যদি চাও মহারাষ্ট্র কর্ণাটক অন্ধ্রপ্রদেশ উড়িষ্যা তামিলনাড়ু কেরালা এই গোটেকেইখন তলর ফালে কি হয় আমার দক্ষিণ ভাৰতৰ নদী হয় এফালে দক্ষিণ দিশ আছে কাৰণ দক্ষিণ আৰু ওপৰৰ ফালে আছে উত্তৰ গতিকে আমি নৰ্থ ইণ্ডিয়া ছাউথ ইণ্ডিয়া এনেকৈ ডিভাইড কৰোঁ তেনেকৈ অসমখনকো মাজতে যদি দুভাগ কৰি দিওঁ যিটো কাম আমাৰ কোনে কৰিছে ব্ৰহ্মপুত্ৰই কৰি থৈ দিছে অসমখনক দুভাগ তো ওপৰৰ ফালৰখিনিক আমি কম উত্তৰ পাৰৰ নদী যিবিলাক নদী এনেকৈ এনেকৈ আহি পেলাই ব্ৰহ্মপুত্ৰত পৰিবহি এনেকৈ এইফালৰ পৰা ক'ৰবাৰ আহি পেলাই ব্ৰহ্মপুত্ৰত পৰিবহি এইবিলাকক আমি কি বুলি কম এইবিলাকক কম আমি উত্তৰ পাৰৰ নদী বুলি কম আমি এইবিলাকক উত্তৰ পাৰৰ নদী আৰু যিবিলাক নদী ইয়াৰ পৰা গৈ পৰিব এনেকৈ ইয়াৰ পৰা গৈ ইয়াত পৰিব ইফালৰ পৰা গৈ এনেকৈ ইয়াত পৰিব বা ইয়াৰ পৰা ইয়াত পৰিব ইয়াৰ পৰা গৈ পৰিব এই নদীবিলাকক আমি কি বুলি ক'ম এইবিলাকক আমি ক'ম দক্ষিণ পাৰৰ নদী এইবিলাকক আমি ক'ম
দক্ষিণ পাৰৰ নদী বুলি কম আৰু এনেকে যদি আমি চাওঁ যে উত্তৰ পাৰৰ আৰু দক্ষিণ পাৰৰ নদী যদি আমি চাওঁ তেতিয়াহলে এই দক্ষিণ পাৰৰ দক্ষিণ ফালৰ পৰা গৈ পৰা নদী কেইখন আছে এনেকে ব্ৰহ্মপুত্ৰত পৰা এনেকে যদি মই কওঁ এখন দুখন তিনিখন এনেকে যদি মই হিচাপ কৰোঁ টোটেল আছে 33 আৰু উত্তৰ পাৰৰ আছে 57 মানে এনেকে আহি পৰা নদী এক দুই এনেকে যদি মই ইয়াত আছে না গড়াদৰ মানস বেকি ৰিভাৰ আৰু চংকোচ আছে তেনেকে পাগলাদিয়া এইবিলাক নদী জীয়াবৰলি সুবনখিৰি এইবিলাক নদী লৈ পেলাই আছে 57 ওপৰ ফালে আৰু তলৰ ফালে আছে আপোনাৰ 33 আৰু চব নদী আহি পেলাই ব্ৰহ্মপুত্ৰতে কিয় পৰেহি আমাৰ এইখিনি জেগাত কাৰণটো হ'ল কি সবফালে পাহাৰ আছে এইফালে যদি আমি চাওঁ মণিপুৰত আছে নাগালেণ্ডত পাহাৰ আছে ডিমাপুৰত তাৰপাছত এইফালেতো অৰুণাচলখনতো পাহাৰে হিমালয়ে পৰে ইয়ালৈকে ইয়াৰ পৰা অৰুণাচলখন আমাৰ এইখিনিতো অৰুণাচলেই এই গোটেই ইয়ালৈকে আৰু অৰুণাচলত বৈ গৈছে আমাৰ হিমালয় যিটো থাৰ্ড ৰেঞ্জটো এতিয়া হিমালয় আকৌ এভাৰেষ্ট হিমালয়ৰ কথা বুজাব গ'লে সেইটো এটা বেলেগ চেপ্টাৰ হৈ যাবগৈ বাৰু গতিকে হিমালয় যিটো পৰ্বতটোক 4 ভাগত ভাগ কৰিছে যিটো আমাৰ থাৰ্ড ষ্টেজটো আছে হিমালয়ৰ সেইটো আমাৰ শিৱালিক বুলি কোৱা হয় যে সেইটো আছে আমাৰ অৰুণাচলত গতিকে পাহাৰ যিহেতু থাকিব গতিকে বৰষুণ দিলে এই নদীবিলাক বৰষুণ তাৰ পৰা ওলোৱা পাহাৰৰ পৰা ওলোৱা নদী যিবিলাক ট্ৰিবিউটৰীবিলাক আছে বেছিভাগে পাহাৰৰ পৰা ওলোৱা নদী গতিকে যিহেতু চাৰিওফালে এই গোটেই চাৰিওফালে পাহাৰ আছে আৰু অসমখনেই হৈছে সমতল সমান অসমতো বহুত পাহাৰ আছে কিন্তু একদম সৰু সৰু ইমান ডাঙৰ পাহাৰ নাই গতিকে যিহেতু অসমখন সমান গতিকে এটা জেগা আপোনালোকে চাব এফালে মাজেদি এটা নদী আছে এফালেও ওখ ওখ পাহাৰ আছে এফালেও ওখ ওখ এনেকৈ পাহাৰ আছে এখন নদী যেতিয়া এখন এনেকৈ বৈ আহে যদি এফালেও পাহাৰ আছে সিফালেও পাহাৰ আছে তেতিয়াহ'লে ইয়াত যিবোৰ নদী ইয়াৰ পৰা ওলাই আহিব পাহাৰৰ পৰা নদী ওলায় এই নদীবিলাক আহি পেলাই ক'ত পৰিব ইয়াতেতো পৰিব সবফালৰ পৰা ইয়াতো এনেকৈ এনেকৈ যদি পাহাৰ আছে নদীবোৰ আহি ইয়াত পৰিব এইফালেও ইয়াত যিবিলাক পাহাৰ আছে গতিকে নদীবোৰ আহি ব্ৰহ্মপুত্ৰত পৰিব সেইকাৰণে নদীবিলাক আহি পেলাই কি কৰে ব্ৰহ্মপুত্ৰখনতে বহুতবিলাক নদী ব্ৰহ্মপুত্ৰত আহি পেলাই পৰে সেইকাৰণে ব্ৰহ্মপুত্ৰ নদী ট্ৰিবিউটৰী বহুত বেছি 57 আছে আৰু 33 তাৰমানে পূৰাপুৰি 100 100% প্ৰায় 100% স্ক'ৰ কৰিছে 100% কোবাইছে ব্ৰহ্মপুত্ৰই এইখিনি কথা আছিলে এতিয়া কেইখনমান নদীৰ আমি নামটো চালোঁ তথাপি মই অলপমান দেখাই দিছোঁ ইয়াত মেপখন অকণমান ব্লাৰ হৈ আছে কাৰণ এনেকুৱা মেপ ইণ্টাৰনেটত নাপায় কেৱল কিতাপত আছে মই কৈছোঁ ছেবাৰ টেক্সট বুকৰ পৰা ল'ম বুলি তো এইখন ছেবাৰ টেক্সট বুকৰ পৰাই লোৱা হয় ইণ্টাৰনেটত এনেকুৱা মেপ ইমান ভালকৈ পোৱা নাযায় টেক্সট বুকত পোৱা যায় কিন্তু ৰেজলিউশ্যনটো বেয়া হয় কিন্তু উপায় নাই আমি অকণমান এনেকৈ চাব লাগিব এফালে এইখন আপোনালোকে কৈছিলোঁ মই মাজেদি যিহেতু ব্ৰহ্মপুত্ৰখন যদি হয় মাজেদি এইখন নদী দেখিছে এইখন নদী বৈ আহিছে এইফালৰ পৰা এইখন হৈছে গদাধৰ নদী গদাধৰ এইটো আপোনালোকে দেখিব গদাধৰ যিখন আমি এটা এটা লিখা আছে গদাধৰটো গদাধৰ এখন গদাধৰ নদী গদাধৰ নদীখন ধুবুৰী আৰু কোকৰাঝাৰৰ মাজেদি আহিছে ধুবুৰী কোকৰাঝাৰৰ পৰা আহি পেলাই এনেকৈ ব্ৰহ্মপুত্ৰত পৰিছে এখন উত্তৰ পাৰৰ এখন নদী এখন আছে সোণকোষ নদীখনো এইফালে আহি পেলাই পৰিছে আৰু এখন ইম্পৰ্টেণ্ট নদী আছে আমাৰ এইখন হৈছে মানস মানাহ নদী আমি যিখনক কি বুলি কওঁ মানাহ মানে এই নদীখন এইখন ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট নদী এখন আৰু এই মানাহ নদীখন আমি লাষ্টত অকণমান মানাহৰ বিষয়ে চাম বাৰু ভূটানৰ এখন মেইন নদী দ্ৰাংমেছু বুলি কয় ভূটানৰ মেইন নদী সেইখনেই আৰু এই মানাহ নদীখন আহিছে চিৰাং আৰু আমাৰ গোৱালপাৰা জিলাৰ মাজেৰে আহি পেলাই ব্ৰহ্মপুত্ৰত পৰিছেহি এনেকৈ আমাৰ যিটো যোগীঘোপা আছে গোৱালপাৰাত আৰু পঞ্চৰত্ন আছে সেইফালে গতিকে তাৰ মাজত আমাৰ দলংখনো আছে আমি মেপত পঢ়িছিলোঁ নৰনাৰায়ণ সেতু ইফালে গোৱালপাৰা আছে আৰু এইফালে কি আছিলে আপোনাৰ চৰি এইটো এইফালে গোৱালপাৰা নহয় এখন আহি পেলাই বঙাইগাঁও যোগীঘোপা বঙাইগাঁৱত পৰিছেহি আৰু সেইফালে আছে আমাৰ ইপাৰে আছে পঞ্চৰত্ন গোৱালপাৰাত তো কানেক্ট কৰা দলংখন নৰনাৰায়ণ সেতু আমি পঢ়িছিলোঁ এইটো কথা তো এইখন আহি পেলাই যোগীঘোপাৰ ওচৰত মানাহ নদীখন কি হৈছে ব্ৰহ্মপুত্ৰত মিলি গৈছে তেনেকুৱা প্ৰশ্ন আহে যে মানাহ নদীখনে য'ত ব্ৰহ্মপুত্ৰৰ ওচৰত লগ খাইছেহি সেই জেগাটো কি বুলি কোৱা হয় এইখন ব্ৰহ্মপুত্ৰ আৰু মানাহ এখন বৈ আহিছে এনেকৈ ইয়াতে ব্ৰহ্মপুত্ৰ লগ খাই গৈছে এই জেগাখিনি কোনখিনি জেগাত এইখিনি হৈছে যোগীঘোপাত এনেকুৱা প্ৰশ্ন অহা দেখা যায় মানস হ'লেও আমি বাৰু মানাহ নদীখনৰ বিষয়ে আৰু ভালকৈ পঢ়িম তাৰপিছত বেকি নদী এখন আছে তাৰপিছত পাগলাদিয়া আছে বেকি নদী আছে পুঠিমাৰী ৰিভাৰ এইখন ইম্পৰ্টেণ্ট চাব নালাগে পুঠিমাৰীখন এনেকৈ এখন বাক্সা নলবাৰী এইফালেদি আহিছে পুঠিমাৰী ৰিভাৰখন কি আধালৈকে এই ৰিভাৰখন এই জেগাখিনিত জনা যায় ইয়াৰ নামটো আছিলে লখাইতৰা ৰিভাৰ এনেকুৱা স্পেলিংটো মোৰ একজেক্টলি মনত নাই লখাইতৰা হ'ব পাৰে লখাইতৰা চাগে লখাইতৰা ৰিভাৰ বুলি আছিলে এইখিনি আৰু এইটো আমাৰ অসমৰ এইটো বৰ্ডাৰ এইফালে ভূটান এইখিনি জিলাখন কি বাক্সাৰ নলবাৰী দি গৈছে এইখন তো এই জেগাখিনিত কি আপোনালোকে ধৰিব পাৰিছেনে লখাইতৰা ৰিভাৰৰ বাক্সা ভূটানৰ বৰ্ডাৰ
হয় সেই জেগাখিনি হৈছে আমি পিকনিক খাবলৈ গৈ থকা কি আছিলে জেগাটোৰ নাম বগামাটি বগামাটি খুব ফেমাছ যিটো বগামাটি বগামাটি পিকনিক স্পট মানে লখাইদৰা ৰিভাৰখন এটা আপোনালোকে এনেকৈ মনত ৰাখিবলৈ চেষ্টা কৰক ভাল হ'ব তেতিয়া লখাইদৰা ৰিভাৰখন বৈ আহিছে এনেকৈ ভূটানৰ পৰা বৈ আহিছে সেইখন তাৰপাছত এইখিনিত ভূটানৰ হয়তো বেলেগ নামো হ'ব পাৰে মই নাজানো কিন্তু অসমৰ এইখিনিলৈকে ইমানমানলৈকে আছে ইয়াৰ নামটো লখাইদৰা আৰু তাতে ভূটানৰ বৰ্ডাৰত যেতিয়া অসম আৰু ভূটান বৰ্ডাৰত তাক বগামাটি পিকনিক স্পট আছে কিন্তু আধাৰ পৰা তাৰ নামটো পুঠিমাৰি হৈ যায় গতিকে এনে আহি পেলাই পুঠিমাৰিখন ব্ৰহ্মপুত্ৰত আল্টিমেটলি পৰে ধনশিৰি নদী এখন আছে খুব আমি শুনি থাকোঁ এইখন ইম্পৰ্টেণ্ট জীয়া ভৰলীখন এইফালে এইখিনিলৈকে আছিলে আমাৰ এইটো ছাইড ভূটান ইয়াৰ পৰা এইফালে কি হৈ গ'ল অৰুণাচল প্ৰদেশ তো ভৰলী জীয়া ভৰলী এখন জীয়া ভৰলী এই নদীখন আহি পেলাই ইয়াতে তেজপুৰত জীয়া ভৰলীখন লগ লাগেহি এইখন এখন ইম্পৰ্টেণ্ট নদী এইখন নদী এনেকৈ এনেকৈ বৈছে ইয়াক কামেং বুলি কয় ই কামেং জিলাখনক দুভাগ কৰিছে সেইকাৰণে ৱেষ্ট কামেং আৰু ইষ্ট কামেং দুখন জিলা আছে অৰুণাচল প্ৰদেশত তেনেকৈ আমাৰ ৰঙা নদী আছে এইটো লখিমপুৰত আছে ৰঙা নদীত বান্ধ বনাই থকা হৈছে যিটো এগেইনষ্টত প্ৰটেষ্ট খুব হৈ থাকে মনত ৰাখিব তাৰ কাৰণে বিখ্যাত আৰু সোৱণশিৰি নদী অৰুণাচলৰ পৰা আহিছে সোৱণশিৰিখন আৰু এটা কথা মনত ৰাখিব আটাইতকৈ ডাঙৰ ব্ৰহ্মপুত্ৰৰ উপনদীখন হৈছে সোৱণশিৰি সেইটো এটা প্ৰশ্ন আহে সোৱণশিৰি এইটো আপোনালোকে মনত ৰাখিব এইখন সোৱণশিৰি গতিকে ইমানখিনি বহুত চিৰাং দিবাং আমি এইখিনি চাই দিছোঁ এইখিনি আছিলে আমাৰ উত্তৰ পাৰৰ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনদীবিলাকৰ কথা এতিয়া আমি যদি তলৰ ফালে চাওঁ দক্ষিণ পাৰৰ উপনদীৰ কথা চাওঁ তেতিয়াহ'লে আমি দেখিম এখন আছে বুঢ়ী দিহিং ওপৰত আছে দিহিং মানে দিহিংখন ব্ৰহ্মপুত্ৰত পৰাৰ আগতে কি হৈছে লোহিততে দিহিংখন চিধা চিধি মিলি গৈছে এই ব্ৰহ্মপুত্ৰ এইখিনিৰ পৰাহে ষ্টাৰ্ট হ'ব লোহিততে দিহিংখন মিলি গৈছে তাৰপিছত বুঢ়ীদিহিং কিন্তু ব্ৰহ্মপুত্ৰ প্ৰপাৰ ব্ৰহ্মপুত্ৰ হোৱাৰ পিছত বুঢ়ীদিহিংখন আহিছে ইয়াতে পৰিছেহি এইবোৰ তাৰপিছত শিৱসাগৰত আছে দিখৌ ভোগদৈখন ইয়াত আছে যোৰহাটত ভোগদৈ নদীখন গুৱাহাটীৰ ভৰলু আৰু ভৰলুখনো ব্ৰহ্মপুত্ৰৰ টিবিটৰী হয় ইয়াতে ক'ৰবাত থাকিব লাগিছিলে এইখন ভৰলুখন বৈ গৈছে মেঘালয়ৰ পৰা বৈ গৈছে ভৰলুখন তো ভৰলুখনো আমি আহিম ভৰলুলৈ আহি থাকিম ভৰলু আৰু ভোগদৈ দুখনে উত্তৰ দক্ষিণ পাৰৰ নদী ব্ৰহ্মপুত্ৰৰ টিবিটৰী এখন আছে যোৰহাটত এখন আছে গুৱাহাটীত দুইখনে লেতেৰা পুৰা লেতেৰা তো দিখৌ শিৱসাগৰ আমি গম পালোঁ বুঢ়ীদিহিং আছে তাৰপিছত ভোগদৈ আছে যোৰহাটত বৈ গৈছে মেইনলি তাৰপিছত ধনশিৰি গোলাঘাটৰ ফালেদি তাৰপিছত আমি এইবিলাক নাচাওঁ ইমান ইম্পৰ্টেণ্ট নহয় কপিলিখন চাম এইখন কপিলিখন এই মেঘালয়ৰ পৰা বৈ গৈছে এনেকৈ আৰু এইখন এখন নদী আছে নামটো পঢ়িব পৰা নাই এইখনো গৈ ইয়াক ট্ৰিবিউট কৰিছে ইয়াৰ কপিলি ট্ৰিবিউটৰী হ'ব এখন নদী তো কপিলিখন চাওক আপোনালোকে এনেকৈ বৈ গৈছে নগাঁও মাজেৰে হয় নগাঁও মৰিগাঁও জিলাৰ মাজেৰে এনেকৈ বৈ গৈছে আৰু কলং যিখন আছে সেইখনো ইয়াত আহি পেলাই জইন হৈ আছে কিন্তু আমাক সেইখন আমি নাচাওঁ আমি কপিলিখনত ফ'কাছ কৰি আছোঁ এনেকৈ আহি পেলাই ইয়াত ব্ৰহ্মপুত্ৰত পৰিছে পবিতৰা মায়ং পবিতৰাৰ ওচৰত তো মেঘালয়ৰ পৰা ওলাই নগাঁও মৰিগাঁও এনেকৈ হৈ পেলাই পৰিছে আৰু কপিলিখন মই ইমান কিয় কৈ আছোঁ আমি যে সোৱণশিৰিখন পঢ়িছিলোঁ সোৱণশিৰিখন গোটেই ব্ৰহ্মপুত্ৰৰ আটাইতকৈ ডাঙৰ এখন উপনদী আৰু যিহেতু ডাঙৰ উপনদী হয় ব্ৰহ্মপুত্ৰৰ চবতছে 100খনৰ ভিতৰত গতিকে মই যদি কওঁ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ আটাইতকৈ ডাঙৰ উপনদীখন কি এইখনো সোৱণশিৰিয়ে হ'ব বাই ডিফল্ট এখন কিন্তু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে যিমানবোৰ নদীবোৰ আছে তাৰ ভিতৰত আটাইতকৈ ডাঙৰ উপনদী বুলি যদি কওঁ মই তেতিয়া সেইখন কিন্তু হ'ব মৰিগাঁও বা নগাঁৱৰ কপিলিখন হ'ব তেতিয়া কপিলি হ'ব এইটো কথা আপোনালোকে মনত ৰাখিব এইটো প্ৰশ্ন আহিব পাৰে কেতিয়াবা এনেকৈ আহিব যে দক্ষিণ পাৰ আটাইতকৈ ডাঙৰ উপনদীখন কি কপিলি উত্তৰ পাৰ আটাইতকৈ ডাঙৰ উপনদীখন কি সোৱণশিৰি বা ব্ৰহ্মপুত্ৰৰ আটাইতকৈ ডাঙৰ উপনদীখন সেইখনো কি হ'ব সোৱণশিৰি মনত ৰাখিব তাৰপিছত কুলচি ৰিভাৰ গেঞ্জেটিক ডলফিন শিহু পোৱা যায় কুলচি ৰিভাৰ এইখন মনত ৰাখিব এইখন কামৰূপেদি বৈ গৈছে মানে আমাৰ কামৰূপ যিখন ৰুৰেল কামৰূপ গ্ৰাম্য জিলাৰ মাজেদি বৈ গৈছে ছয়গাঁও তৰগাঁৱেদি হৈ পেলাই মেঘালয়ৰ সীমাত গৈ পেলাই আমাৰ কি হৈছে সেইখন বৈ গৈছে মেঘালয়ৰ সীমায়েদি তাৰপিছত এই কুলচি নদীৰ মেঘালয়ৰ যিটো বৰ্ডাৰ যেনেকৈ আমি ভূটান আৰু অসমৰ যিটো বৰ্ডাৰ তাতে আমি বগামাটি পিকনিক স্পট পাইছিলোঁ তেনেকৈ ইয়াতে আমি কি পাইছোঁ এইখিনি জেগাত যিটো মেঘালয় আৰু অসমৰ বাউণ্ডেৰীত কুলচি নদীখন যেতিয়া বৈ গৈছে তাত আমি পাওঁ উকিয়ামটো বহুত ধুনীয়া এটা পিকনিক স্পট উকিয়াম হয়তো বহুতে গৈছে এইখন আছে উকিয়াম আৰু সেই কুলচি নদীতে কিন্তু বহুত ইম্পৰ্টেণ্ট শিহু পোৱা যায় এইটো প্ৰশ্ন আহে অসমৰ কোনখন নদীত শিহু পোৱা যায় বুলি এইটো কিন্তু প্ৰশ্ন আহে তো কুলচি নদীতে সেইটো তাৰপিছত এইখন আছে কৃষ্ণাই নদী সিমান ইম্পৰ্টেণ্ট পঢ়িব লগা নহয় তো এইবিলাকে আছিলে সোণকোষ ক'লোঁ উত্তৰ পাৰৰ আৰু দক্ষিণ পাৰৰ ব্ৰহ্মপুত্ৰৰ
উপনদী কি আমি গম পালো প্রশ্ন ইয়ার পরাই বহুত অহা দেখা যায় মই হেখানে একো এরা নাই আর কনসেপচুয়ালি বুঝিবলৈ চেষ্টা কৰিছো এতিয়া আপোনালোকে যদি আপোনালোকে এমসিকিউ কৰিব বিচাৰিছে তেতিয়াহলে এতিয়া এমসিকিউ কৰিব পাৰে এতিয়া কৰবাৰ পৰা এমসিকিউ উঠাই যিকোনো কিতাপৰ পৰা এমসিকিউ উঠাই আপোনালোকে এতিয়া কৰিব পাৰে ইয়াৰ পিছত আৰু লাষ্টৰ এটা পইণ্ট আছিলে ডিষ্ট্ৰিবিউটৰী যমুনা হয় তো এখন কেনেকে হ'ব মই দেখাই আছো ব্ৰহ্মপুত্ৰখন যেতিয়া এনেকৈ বৈ আহি পেলাই মই কৈছোঁ কি ইয়ালৈকে এইখিনিলৈকে আমাৰ অসমলৈকে ইয়াৰ নামটো ব্ৰহ্মপুত্ৰ হৈ থাকে কিন্তু বাংলাদেশত এইখনটো বাংলাদেশৰ আপোনালোকে দেখা পাইছে বাংলাদেশ এইখন এইফালে গোটেইটো বাংলাদেশ তো বাংলাদেশত যেতিয়া এইখিনি জেগাত বাংলাদেশত এণ্টাৰ কৰে তেতিয়া তাৰ নাম হৈ যায় যমুনা সেইকাৰণে ডিষ্ট্ৰিবিউটৰী বুলি কৈছে ডিষ্ট্ৰিবিউট হৈ যোৱাৰ কথাটো কৈছে তো ইয়াৰ ডিষ্ট্ৰিবিউটৰী কি হ'ব ব্ৰহ্মপুত্ৰৰ ডিষ্ট্ৰিবিউটৰী হ'ব যমুনা আৰু ইয়াত অহাৰ পাছত ইফালৰ পৰা আহে গংগাখন আমাৰ পশ্চিমবংগইদি উত্তৰ ভাৰতৰ উত্তৰ প্ৰদেশ বিহাৰ পশ্চিমবংগ হৈ পেলাই অহাৰ পিছত ইয়াত কানেক্ট হয় যমুনা নাম লয় আমাৰ ব্ৰহ্মপুত্ৰখনে আৰু গংগাখনে নাম লয় পদ্মা তাৰপিছত ইয়াতে জইন হৈ পেলাই কি কৰে বৈ আহে ইফালৰ পৰা এখন নদী বৈ আহে নামটো হ'ল মেঘনা যিখন আমাৰ বৰাকখনেই মেঘনা কুচিয়াৰ এইটো মই বৰাকত কৈ আছোঁ বৈ অহাৰ পিছত একেলগ হৈ পেলাই এইখনৰ নাম লৈ লয় মেঘনা আৰু বে অফ বেংগলত বৈ যায় বৰদ্বীপ বনায় তাতে তো এইটো হৈছে ডিষ্ট্ৰিবিউটৰী কথাটো হ'ল সেইটো গতিকে ব্ৰহ্মপুত্ৰৰ ওপৰত আমাৰ ইমানখিনি চাব লগা আছিলে ইয়াতকৈ বেছি আৰু নাই আপোনালোকে ইয়াৰ ওপৰত এতিয়া এম চি কিউ যদি এটেম্প্ট কৰে তেতিয়াহ'লে বুজি পাব তাৰপিছত আমি এতিয়া বৰাকৰ বিষয়ে অলপমান চাই লওঁ বৰাক নদীৰ কথা বৰাক নদী ক'ৰ পৰা আহিছে মণিপুৰৰ আপোনালোকে এইখিনি পঢ়ি ল'ব মই দেখাই দিম ক'ৰ পৰা আহিছে মণিপুৰৰ সীমান্তৱৰ্তী মৰাম নামৰ অঞ্চলৰ পৰা বৰাক নদীখন ওলাই আহিছে উৎস হৈছে মুক্ৰু নদী এইটো প্ৰশ্ন পৰীক্ষা প্ৰশ্নত আহে বৰাকৰ চ'ৰ্চ কোনখন নদীৰ পৰা বৈছে বৰাকখন মুক্ৰু নদীৰ পৰা বৰাকখন ওলাইছে আৰু জেগাটোৰ নাম হৈছে মৰাম নামৰ এটা অঞ্চলৰ পৰা নাগালেণ্ড আৰু মণিপুৰ আৰু মৰামটো ক'ত আছে নাগালেণ্ড মণিপুৰৰ এইটো বৰ্ডাৰত আছে সেইটো মই দেখাম ইয়াতে নাগালেণ্ড মণিপুৰ এইখন মণিপুৰ এইফালে ওপৰলৈ নাগালেণ্ড তো ইয়াৰ পৰা এনেকৈ ওলাইছে বৰাক নদীখন তাৰপিছত এইফালে বৈ আহিছে তাৰপিছত এনেকৈ বৈ আহি আকৌ কি হৈছে ওপৰলৈ বৈ গৈছে এই আমাৰ এখন আকৌ অসম এইফালে এখন এইখিনি মণিপুৰ এখন অসম এই অসমৰ কাষে কাষে বৈ গৈছে বৈ গৈ পেলাই এইবাৰ এইফালেদি সোমাইছে কাছাৰ এইখিনি জেগা কাছাৰ এইখিনি হাইলাকান্দি এইখিনি কৰিম চৰি এইফালৰখিনি কৰিমগঞ্জ এইফালৰখিনি হাইলাকান্দি তো এনেকৈ সোমাইছে অকণমান জাষ্ট সোমাইছে হাইলাকান্দি আৰু কৰিমগঞ্জত অ'কে এইখন আপোনালোকে চাই লওক বৰাক মই এবাৰ বেলেগকৈ অকণমান আৰু দেখাই দি আছোঁ এইখন কাছাৰ কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ইয়ালৈকে আছে তললৈকে আছে কাছাৰ তাৰপিছত আমাৰ যিখন বৰাক নদী আছে সেইখন আৰম্ভ হৈছে ইয়াত এনেকৈ ইয়াৰ পৰা বৈ আহিছে ওলাই আহিছে আহি পেলাই ইয়াৰেদি কাষে কাষে গৈ পেলাই কাছাৰেদি সোমাইছে সোমাই পেলাই হাইলাকান্দি আৰু কৰিমগঞ্জৰ অলপমান সোমাই পেলাই এই যেতিয়া বৰ্ডাৰ পালেহি বৰ্ডাৰ পাওঁতে দুভাগ হৈ গ'ল নদীখন এখন হৈ গ'ল ইয়াৰে ওপৰফালে যিখন গ'ল সেইখন হৈ গ'ল চুৰমা ৰিভাৰ হৈ গ'ল আৰু তলৰ যিখন ৰিভাৰ সেইখন হৈ গ'ল কুচিয়াৰা নে কুচিয়াৰী আছিলে সেইটো হৈ গ'ল আৰু পিছত দুইখন কি হৈছে এনেকৈ বৈ গৈ অলপ দূৰ যোৱাৰ পিছত আকৌ দুইখন লগ খাইছে আৰু এই দুইখন যে লগ খালে লগ খোৱাৰ পিছতে নামটো লৈছে মেঘনা আৰু সিফালৰ পৰা মই কি কৈছিলোঁ ব্ৰহ্মপুত্ৰ বৈ আহি আছে তাৰপাছত সিফালৰ পৰা গংগা আহি আছে এই দুইখন লগ হ'ল গংগা আৰু হেৰি হয়নে লগ হৈ পেলাই এনেকৈ আহিল এই মেঘনা যিখন আহিছে সেইখনৰ লগত লগ খাইছে লগ খাই পেলাই এইখনেই ইয়াত পানী এনেকৈ জমা কৰিছেহি বংগোপসাগৰত গতিকে এইখিনি আছিলে আমি গোটেই বস্তুটো গম পালোঁ গংগা আহিলে গংগা যেতিয়া বাংলাদেশত সোমাই হৈ গ'ল পদ্মা ব্ৰহ্মপুত্ৰ এইখিনিৰ পৰা বাংলাদেশত সোমালে হৈ গ'ল যমুনা দুখন লগ লাগিল এনেকৈ বৈ আহিল আৰু সেইফালে মেঘনাখন আহিছে ইয়াত লগ খালে আৰু এইখিনিৰ পৰা গোটেইখনৰ নামেই হ'ল মেঘনা আল্টিমেটলি যেতিয়া মেঘনাখন গৈ পেলাই ক'ত পৰিছেগৈ আমাৰ বে অফ বেংগল আৰু মেঘনাখন বেলেগ কোনো নহয় এই বৰাকখনেই যেতিয়া বৰাকখন বাংলাদেশত সোমালে দুভাগ হৈ গ'ল এভাগ হৈ গ'ল কি চুৰমা এভাগ হৈ গ'ল কুচিয়াৰা আৰু সেই দুখন আহি পেলাই আকৌ লগ লাগিলে সেইখনেই মেঘনা হৈ গ'ল অ'কে তো এইখিনি আছিলে আমাৰ বৰাক ৰিভাৰখন কেনেকৈ বৈ আছে কৈছোঁ চ'ৰ্চটো এইটো চ'ৰ্চ হয় নাগালেণ্ড আৰু মণিপুৰৰ বৰ্ডাৰত হৈছে চ'ৰ্চটো বৰাক নদীৰ আৰু মুক্ৰু নদীৰ মেইন চ'ৰ্চৰ জেগাখিনিৰ নাম হৈছে মৰাম য'ৰ পৰা ওলাইছে তাৰপিছত উৎস মণিপুৰৰ মাজেদি দক্ষিণ পশ্চিম দিশেৰে বৈ আছে এইখিনি যিখিনি মই ক'লোঁ সেইখিনিয়ে ইয়াত জাষ্ট লিখি থোৱা আছে আৰু বহুত উপনৈ ইয়াতেও পৰিছেহি এইখিনি কথা মই ক'লোঁ হাইলাকান্দি আৰু কৰিমগঞ্জৰ উত্তৰৰ ফালেদি বৈ গৈছে হাইলাকান্দি আৰু কৰিমগঞ্জ কৈছিলোঁ মই এইখিনি কৰিমগঞ্জ এইফালে হাইলাকান্দি তাৰ উত্তৰ ফালেদি নদীখন বৈ গৈছে আৰু কাছাৰৰটো এইখিনি গোটেইখিনি কাছাৰৰটো পূৰা মাজেদি বৈ গৈছে তাৰপিছত কুচিয়াৰা এইটো কথাও মই ক'লোঁ গোটেইখিনি কথা মই ইয়াতে কোৱাই আছে এই এতিয়া ষ্টেটিক কেইটামান কথালৈ আহোঁ ইয়াৰ নৈখনৰ প্ৰায় 900 কিলোমিটাৰ দীঘল আৰু অসমত 524 কিলোমিটাৰ আছে এনে যদি আমি নদীখন তাৰ পৰা চাওঁ
ইয়াৰ পৰা আৰম্ভণিৰ পৰা যদি এনেকৈ শেষলৈকে চাওঁ গোটেই নদীখন 900 কিলোমিটাৰ দীঘল, কিন্তু যদি কেৱল অসমত কিমান জেগা আছে আমি সেইখিনি চাওঁ, মানে এই ইয়াৰ পৰা যদি আমি চাওঁ এইখিনিলৈকে কাছাৰত সোমোৱাৰ পৰা কৰিমগঞ্জৰ পৰা ওলোৱালৈকে বাংলাদেশ পোৱালৈকে এই জেগাখিনি যদি আমি চাওঁ তেতিয়াহ'লে সেইটো পাম আমি 524 কিলোমিটাৰ। এইটো এটা ষ্টেটিক কুৱেশ্যন আহিব পাৰে। তাৰপিছত 30 মিটাৰৰ পৰা 300 মিটাৰ পৰ্যন্ত বহল, ক'ৰবাত বহুত বেছি বহল 300 মিটাৰো বহল আছে, ক'ৰবাত সৰু ঠেক হৈ গৈছে বহুত 30 মিটাৰ বহল। আৰু যেনেকৈ ব্ৰহ্মপুত্ৰত উত্তৰৰ পৰা 57খন নদী আৰু দক্ষিণ পৰা 33খন নদী, টোটেল 100খন উপনদী আছিলে, ইয়াতে কেইখন আছে 27খন উপনদী আছে। লক্ষীপুৰৰ ভাংগালৈ নৈখনক 6 নং ৰাষ্ট্ৰীয় জলপথ, এইটো ইম্পৰ্টেণ্ট, পৰীক্ষাত সেইটো অহা দেখা যায় যে এই জেগাখিনি যে বৰাকখন যেতিয়া এনেকৈ বৈ আহিছে, এইখন হৈছে কাছাৰ, আৰু এনেকৈ যেতিয়া মাজেদি সোমাইছে হাইলাকান্দি কৰিমগঞ্জ হয় এই অসমত ইয়াৰ পৰা ইয়ালৈকে আছে এই জেগাখিনি, ইয়াতে আছে ভাংগা আৰু ঢলপুৰ এই মাজৰ জেগাখিনিক নেশ্যনেল ৱাটাৰৱেজ নাম দিছে, নেশ্যনেল ৱাটাৰৱেজ নাম্বাৰ 6। এইটো মনত ৰাখিব আপোনালোকে, ইয়াত লিখা আছে, এইখিনি নোট কৰি ল'ব পাৰে, এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট, 6 নং ৰাষ্ট্ৰীয় জলপথ। আৰু এইটো 2016 চনত কৰা হৈছিলে। আৰু ব্ৰহ্মপুত্ৰখন হৈছে আমাৰ 2 নম্বৰ, শদিয়াৰ পৰা ধুবুৰীলে নেশ্যনেল ৱাটাৰৱেজ নাম্বাৰ 2, সেইটো মই কোৱা নহ'ল, সেইটো কেইটা কথা কিন্তু। তাৰপিছত কিছুমান উল্লেখযোগ্য নদী আছে, জিৰি, সোণাই, ধলেশ্বৰী, লংগাই, এইবিলাক আছে। জিৰিখন আগতেই ইয়াত লগ লাগিছে মণিপুৰৰ লগত, মণিপুৰতে জিৰিখন নদীখন, এনেকৈ জিৰি নদীখন উপনদী হিচাপে লগ লাগিছে। ইয়াৰ উপনদী প্ৰশ্ন ইমান নাহে, গতিকে ইমান ইম্পৰ্টেণ্ট নহয় পঢ়াটো, বৰাকখন পঢ়িলেও আমাৰ কাৰণে বহুত। তাৰপিছত এটা ইম্পৰ্টেণ্ট কথা আছে হ'ল যে টিপাইমুখ যিটো বান্ধ আছে, টিপাইমুখ নদী বান্ধ, সেইটো বৰাক নদীৰ ওপৰত মণিপুৰত বনোৱা হৈছে, কিন্তু ষ্টেটৰ নাম আহে যে কোনখন নদীৰ ওপৰত আৰু কোনখন ৰাজ্যত, সেইটো মণিপুৰত, শিলচৰৰ পৰা সেইফালে যাবলৈ বহুত সহজ হৈছে, বেছি দূৰ নহয়। তাৰপিছত দুখনে আমাৰ মেইন নদী আছিলে আমি গমেই পালোঁ। লাষ্টত মানসখনো অকণমান ইম্পৰ্টেণ্ট হয়, কেইটামান ফেক্ট জাষ্ট জানি ল'ব লাগে। আৰু মানসখন ক'ত আছে মই কৈছিলোঁ, মানসৰ নামটো মা মনসাৰ নামত কৰা হৈছে, এইটো মনত ৰাখিব লগা কথা, বুজাব লগা একোৱেই নাই। ইয়াতে গংৰী ৰিভাৰ পশ্চিম কামেং জিলা, অৰুণাচলৰ দুখন জিলা আছে বুলি কৈছিলোঁ নহয়, ইষ্ট কামেং ৱেষ্ট কামেং, কামেং নদীখন যিখন অসমত জীয়া ভৰলি বুলি কয়, তেজপুৰত আহি পেলাই ব্ৰহ্মপুত্ৰত পৰে, সেই কামেং নদীখনেই দুভাগ কৰিছিলে অৰুণাচলৰ এখন জিলাক, ৱেষ্ট কামেং, ইষ্ট কামেং। তাৰে যিখন ৱেষ্ট কামেং আছে পশ্চিম, তাত এখন ৰিভাৰ আছে গংৰী ৰিভাৰ নামৰ, সেই ৰিভাৰখনৰ পৰা আমাৰ মানাহ নদীখন ওলাইছে। দৈৰ্ঘ্য টোটেল 400 কিলোমিটাৰ, ভূটানত 272 কিলোমিটাৰ আছে আৰু অসমত 104 কিলোমিটাৰ আছে। অৰুণাচলৰ পৰা ওলায় একচুৱেলি চীনৰ পৰা আহিছে, কিন্তু চীনৰ পৰা অহাৰে নামটো বেলেগ, অৰুণাচলত নামটো হৈছে সেই গংৰী, আৰু অৰুণাচলৰ পৰা যেতিয়া ভূটান হৈ বৈ আহিছে, ভূটানত নামটো হৈছে সেই ড্ৰাংমেচু, ইয়াতে পাম আমি, এইটো ইয়াতে আছে ড্ৰাংমেচু। তাৰপিছত অসমত নামটো হৈছে সেই মানাহ ৰিভাৰখনৰ, গতিকে ভূটানতো আছে, বেছিকেলি ভূটানত আমি কিমান আছে চাম, 272 কিলোমিটাৰ, এইটো নাহে বাৰু পৰীক্ষাত। অসমত কিমান আছে মানাহ নদীখন, 104 কিলোমিটাৰ, সেইটো আমি চাব লাগিব। ভূটানত তাৰ নামটো, এইটো পৰীক্ষাত আহে যে ভূটানত কি বুলি কয়, ড্ৰাংমেচু, চু মানে নদী, ভূটানত সদায় চু বুলিয়ে কয় নদীক। আৰু মানস নদী অসমত দুখন মুখ্য উপনদী, যিখন আছে আই নদী বুলি এখন আছে, মানাহৰো আকৌ এখন, মানসৰো আকৌ উপনদী, মানসখন ব্ৰহ্মপুত্ৰৰ উপনদী, আকৌ মানসৰো উপনদী এখন হৈছে আই নদী, যিটো বংপৰি বুলি জেগা আছে, বংপৰি তাত লগ হয়হি। চীনৰ পৰা মই কৈছোঁ বৈ আহিছে বুলি, চীনত বেলেগ নাম, এই আহি পেলাই অৰুণাচলত আহি পেলাই গংৰী হয় মানাহ নদীখনে, চীনত নিয়ামজিয়াং বুলি কয়, চীনৰ পৰা যেতিয়া বৈ আহি থাকে নদীখন, চীনৰ পৰা যেতিয়া বৈ আহি থাকে তেতিয়া চীনৰ পৰা বৈ আহি থাকিলে তাক কোৱা হয় নামজিয়াং। আৰু যেতিয়া অৰুণাচলত পায়হি তাক কি বুলি কোৱা হয়, অৰুণাচলত গংৰী বুলি কোৱা হয়, যেতিয়া অৰুণাচল পায়হি তেতিয়া তাক কোৱা হয়, ইয়াতে কোৱা হয় গংৰী। আৰু যেতিয়া ভূটানত সোমায় ড্ৰাংমেচু, এইটো ভূটানৰ প্ৰশ্নটো বেছিকৈ আহে, এইকেইটা চীনৰটো আহিব পাৰে বাৰু, ড্ৰাংমেচু এইটো বেছি ইম্পৰ্টেণ্ট ভূটানত কি বুলি কয়। তাৰপিছত অসমত এনেকৈ সোমায় আৰু ব্ৰহ্মপুত্ৰ মাজেদি বৈ আছে, ইয়াত আহি পেলাই ব্ৰহ্মপুত্ৰত মানাহখন লগ খাই যায়হি, আৰু অসমত কি বুলি কোৱা হয়, মানস আমি কওঁ, এইটো কথা কোৱা যায়, 104 কিলোমিটাৰ এইখিনি জেগাত, গতিকে সেইটো হৈছে মানাহ নদীৰ কথা। গতিকে এইখিনি আছিলে মানাহ নদীৰ বিষয়ে, বিশেষ নাই, এইকেইটা পইণ্ট চাই গ'লেও বহুত, এইখিনিলৈকে আছিলে, আৰু ব্ৰহ্মপুত্ৰ আৰু আমি বৰাকৰ বিষয়ে চালোঁ, গতিকে আজিলৈ ইমানখিনিয়ে আছিলে। যদি আপোনালোকে ভাল পায় কমেণ্ট কৰি জনাব, এনেকুৱা ভিডিঅ' যদি আৰু দৰকাৰ হয় আমি নিশ্চয় আপোনালোকে আনিম। ধন্যবাদ, চাই থাকিব স্কৰডেমি।